নেচুৰ আহ্বানত কা বাতিল অসমৰ উত্তৰাঞ্চলৰ পৰা জিহাদী মৌলবাদী শক্তি ফুলিয়ে পোখাই উৎখাত কৰাৰ দাবীত আৰু উত্তৰাঞ্চলৰ জ্বলন্ত বিদেশী নাগৰিকৰ সমস্যাৰ সমাধান অসমত অসম চুক্তি ৰূপায়ণ ত্ৰিপুৰাৰ খিলঞ্জীয়া মানুহৰ কাৰণে বিশেষ সাংবিধানিক ৰক্ষা কবচৰ ব্যৱস্থা প্ৰদান অসমত অসম চুক্তিৰ 6 নম্বৰ দফা অনুসৰি ন্যায়াধীশ বিপ্লৱ শৰ্মা ডাঙৰীয়াই প্ৰদান কৰা সাংবিধানিক ৰক্ষা কবচৰ সকলো পৰামৰ্শ কাৰ্যকৰী কৰি খিলঞ্জীয়া মানুহক সাংবিধানিক ৰক্ষা কবচ প্ৰদান কৰা আৰু সশস্ত্ৰ বাহিনী বিশেষ ক্ষমতা আইন সমগ্ৰ উত্তৰাঞ্চলৰ পৰা সম্পূৰ্ণভাৱে প্ৰত্যাহাৰ কৰাৰ দাবীত অসমৰ বান আৰু খহনীয়া সমস্যাক ৰাষ্ট্ৰীয় সমস্যা হিচাপে সমাধান কৰাৰ দাবীত উত্তৰাঞ্চলৰ নিবনুৱা যুৱক যুৱতী সংস্থাপনৰ বাবে উত্তৰাঞ্চলক এটা সুকীয়া নিয়োগ মণ্ডল হিচাপে গণ্য কৰাৰ দাবীত আৰু অৰুণাচল প্ৰদেশৰ চাকমা হাজঙৰ শৰণাৰ্থীৰ সমস্যাটোৰ স্থায়ী সমাধানকে ধৰি উত্তৰাঞ্চলৰ খিলঞ্জীয়া মানুহৰ নিশ্চিত সুৰক্ষিত ভৱিষ্যত নিশ্চিত কৰিবলৈ নেচয় কালি সমগ্ৰ উত্তৰাঞ্চল জুৰি আন্দোলনৰ কাৰ্যসূচী আহ্বান কৰিছে আৰু সেই কাৰ্যসূচী অনুসৰি উত্তৰাঞ্চলৰ 7খন ৰাজ্যৰ ৰাজধানী চহৰত কাইলৈ প্ৰতিবাদ সাব্যস্ত কৰা হ'ব, বিক্ষোভ প্ৰদৰ্শন কৰা হ'ব। এতিয়া অসমত সদৌ অসম ছাত্ৰ সন্থাৰ উদ্যোগত গুৱাহাটী মহানগৰীতে বিক্ষোভ প্ৰদৰ্শন কৰা হ'ব। একেধৰণে খাচী ছাত্ৰ সন্থা, গাৰু ছাত্ৰ সন্থাই মেঘালয়, শ্বিলঙত নগা ছাত্ৰ ফেডাৰেশ্যনে নগালেণ্ডৰ কোহিমাত, সদৌ মণিপুৰ ছাত্ৰ সন্থাই মণিপুৰ ইম্ফলত, সদৌ অৰুণাচল প্ৰদেশ ছাত্ৰ সন্থাই অৰুণাচল প্ৰদেশৰ ইটানগৰত, মিজো জিলাই পল তেওঁলোকে মিজোৰামৰ আইজলত, আৰু ত্ৰিপুৰা ছাত্ৰ ফেডাৰেশ্যনে ত্ৰিপুৰা আগৰতলাত এই প্ৰতিবাদ সাব্যস্ত কৰিব। আৰু এইটো কথা ঠিক যে উত্তৰাঞ্চলখন অবৈধ বাংলাদেশীৰ চৰণীয়া পথাৰ নহয়, এখন ডাষ্টবিন নহয়। আৰু ইয়াত উত্তৰাঞ্চলত একমাত্ৰ খিলঞ্জীয়া মানুহৰ প্ৰভুত্বৰ নিয়ন্ত্ৰণ থাকিব লাগিব আৰু সৰ্বকালৰ কাৰণে উত্তৰাঞ্চলৰ খিলঞ্জীয়া মানুহৰ নিৰ্ণায়ক অধিকাৰ থাকিব লাগিব। আৰু তাৰ বাবে নেচয়ে এই যিবোৰ বিষয় উত্থাপন কৰিছে, এই দাবী পূৰণ নোহোৱালৈকে উত্তৰাঞ্চল জুৰি সংগ্ৰাম অব্যাহত থাকিব। এইটো আমাৰ চৰকাৰৰ প্ৰতি কঠোৰ সকীয়নি। নেচুৰ আহ্বানত কা বাতিল অসমৰ উত্তৰাঞ্চলৰ পৰা জিহাদী মৌলবাদী শক্তি ফুলিয়ে পোখাই উৎখাত কৰাৰ দাবীত আৰু উত্তৰাঞ্চলৰ জ্বলন্ত বিদেশী নাগৰিকৰ সমস্যাৰ সমাধান অসমত অসম চুক্তি ৰূপায়ণ ত্ৰিপুৰাৰ খিলঞ্জীয়া মানুহৰ কাৰণে বিশেষ সাংবিধানিক ৰক্ষা কবচৰ ব্যৱস্থা প্ৰদান অসমত অসম চুক্তিৰ 6 নম্বৰ দফা অনুসৰি ন্যায়াধীশ বিপ্লৱ শৰ্মা ডাঙৰীয়াই প্ৰদান কৰা সাংবিধানিক ৰক্ষা কবচৰ সকলো পৰামৰ্শ কাৰ্যকৰী কৰি খিলঞ্জীয়া মানুহক সাংবিধানিক ৰক্ষা কবচ প্ৰদান কৰা আৰু সশস্ত্ৰ বাহিনী বিশেষ ক্ষমতা আইন সমগ্ৰ উত্তৰাঞ্চলৰ পৰা সম্পূৰ্ণভাৱে প্ৰত্যাহাৰ কৰাৰ দাবীত অসমৰ বান আৰু খহনীয়া সমস্যাক ৰাষ্ট্ৰীয় সমস্যা হিচাপে সমাধান কৰাৰ দাবীত উত্তৰাঞ্চলৰ নিবনুৱা যুৱক যুৱতী সংস্থাপনৰ বাবে উত্তৰাঞ্চলক এটা সুকীয়া নিয়োগ মণ্ডল হিচাপে গণ্য কৰাৰ দাবীত আৰু অৰুণাচল প্ৰদেশৰ চাকমা হাজঙৰ শৰণাৰ্থীৰ সমস্যাটোৰ স্থায়ী সমাধানকে ধৰি উত্তৰাঞ্চলৰ খিলঞ্জীয়া মানুহৰ নিশ্চিত সুৰক্ষিত ভৱিষ্যত নিশ্চিত কৰিবলৈ নেচয়ে কালি সমগ্ৰ উত্তৰাঞ্চল জুৰি আন্দোলনৰ কাৰ্যসূচী আহ্বান কৰিছে আৰু সেই কাৰ্যসূচী অনুসৰি উত্তৰাঞ্চলৰ 7খন ৰাজ্যৰ ৰাজধানী চহৰত কাইলৈ প্ৰতিবাদ সাব্যস্ত কৰা হ'ব, বিক্ষোভ প্ৰদৰ্শন কৰা হ'ব। এতিয়া অসমত সদৌ অসম ছাত্ৰ সন্থাৰ উদ্যোগত গুৱাহাটী মহানগৰীতে বিক্ষোভ প্ৰদৰ্শন কৰা হ'ব। একেধৰণে খাচী ছাত্ৰ সন্থা, গাৰু ছাত্ৰ সন্থাই মেঘালয়, শ্বিলঙত নগা ছাত্ৰ ফেডাৰেশ্যনে নগালেণ্ডৰ কোহিমাত, সদৌ মণিপুৰ ছাত্ৰ সন্থাই মণিপুৰ ইম্ফলত, সদৌ অৰুণাচল প্ৰদেশ ছাত্ৰ সন্থাই অৰুণাচল প্ৰদেশৰ ইটানগৰত, মিজো জিলাই পল তেওঁলোকে মিজোৰামৰ আইজলত, আৰু ত্ৰিপুৰা ছাত্ৰ ফেডাৰেশ্যনে ত্ৰিপুৰা আগৰতলাত এই প্ৰতিবাদ সাব্যস্ত কৰিব। আৰু এইটো কথা ঠিক যে উত্তৰাঞ্চলখন অবৈধ বাংলাদেশীৰ চৰণীয়া পথাৰ নহয়, এখন ডাষ্টবিন নহয়। আৰু ইয়াত উত্তৰাঞ্চলত একমাত্ৰ খিলঞ্জীয়া মানুহৰ প্ৰভুত্বৰ নিয়ন্ত্ৰণ থাকিব লাগিব আৰু সৰ্বকালৰ কাৰণে উত্তৰাঞ্চলৰ খিলঞ্জীয়া মানুহৰ নিৰ্ণায়ক অধিকাৰ থাকিব লাগিব। আৰু তাৰ বাবে নেচয়ে এই যিবোৰ বিষয় উত্থাপন কৰিছে, এই দাবী পূৰণ নোহোৱালৈকে উত্তৰাঞ্চল জুৰি সংগ্ৰাম অব্যাহত থাকিব। এইটো আমাৰ চৰকাৰৰ প্ৰতি কঠোৰ সকীয়নি।